বিজেপিক আমি সকলোৱে মিলি বিজেপিৰ পদুম ফুল ব্ৰহ্মপুত্ৰৰ পানে দুটুৱাবই লাগিব। যেতিয়ালৈকে বিজেপি ডিসপট থাকিব মদৰ দোকানৰ সংখ্যা বাঢ়িব। যে এবছৰত 2000 স্কুল বন্ধ হয় আৰু 2000 খন মদৰ দোকান খোলা হয়। মুখ্যমন্ত্ৰী প্ৰত্যেক সম্পৰ্কৰ নেকি তেওঁ মন গলে বহাই দিব, মন গলে কমাই দিব। নিশ্চিত হবে যদি অসমৰ ৰাইজৰ অৰ্থনৈতিক বিকাশ হবলৈ হয়, অসমৰ ভৱিষ্যত প্ৰজন্মক যদি আমি আত্মনিৰ্ভৰশীল কৰিবলৈ হয়, তে বিজেপিক আমি সকলোৱে মিলি বিজেপিৰ পদুম ফুল ব্ৰহ্মপুত্ৰৰ পানে দুটুৱাবই লাগিব। যেতিয়ালৈকে বিজেপি ডিসপট থাকিব মদৰ দোকানৰ সংখ্যা বাঢ়িব, নিবনুৱাৰ সংখ্যা বাঢ়িব। তেওঁলোকৰ লক্ষ্য কি? যে যিখিনি উচ্চ শিক্ষিতৰ নিবনুৱা চাকৰি দিব নোৱাৰে, গতিকে গাঁৱে গাঁৱে উলিয়ে গলিয়ে মদৰ দোকান খুলি এনেকুৱা চৰকাৰ আগতে কেতিয়াবা শুনিছিলে নেকি? যে এবছৰত 2000 স্কুল বন্ধ হয় আৰু 2000খন মদৰ দোকান খোলা হয়। আমি আগতে শুনিছিলোঁ স্কুল খোলে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 4000 স্কুল বন্ধ কৰিছে আৰু 2000 নতুন মদৰ দোকান খুলিছে। এই চৰকাৰ অসমৰ মানুহে যদি বিদায় দিবৰ কাৰণে সংকল্প নলয়, আমি বৰ্তমান যিসকল আছোঁ তেওঁলোক আমাৰতো ভৱিষ্যত বেয়াই, আমাৰ ভৱিষ্যত প্ৰজন্মৰ ভৱিষ্যত তেওঁলোকে ধ্বংস কৰি থৈ যাব। চাওক, ভয় ভাবুকিৰে বিজেপিয়ে অসম চলাম বুলি ভাবিছে। এই ভয় ভাবুকি মণিপুৰত দেখাইছিলে, তাৰ পৰিণতি আজি ভুগি আছে। আজি 150জন মানুহে প্ৰাণাহুতি দিলে। আজি 4.5 দশকৰ পাছত যি ডিলিমিটেশ্যন হৈছে, এই ডিলিমিটেশ্যনত বৰাকভেলীৰ জনসংখ্যা বাঢ়িছে নে নাই? 4 দশকত যদি বৰাকভেলীত 15টা সমষ্টি আছিল, আমি বঢ়াব লাগে বুলি নকওঁ, কেলে অসমত সমষ্টি বঢ়া নাই, কমালে কেনেকৈ? মুখ্যমন্ত্ৰীৰ প্ৰত্যেক সম্পৰ্কৰ নেকি? তেওঁ মন গ'লে বঢ়াই দিব, মন গ'লে কমাই দিব। শিৱসাগৰত সমষ্টি কেনেকৈ কমালে? আদিবাসীসকলৰ সমষ্টি কেনেকৈ নিচিহ্ন কৰিছে? কোচসকলৰ, ৰাভাসকলৰ, সোণোৱালসকলৰ, ঠেঙালসকলৰ, তিৱাসকলৰ, মটকসকলৰ, মৰাণসকলক কেনেকৈ নিষেধ কৰাত ষড়যন্ত্ৰত লিপ্ত হৈছে? এইটো যদি ভাবিছে যে পুলিচৰ ৰঙা চকু দেখি অসমৰ মানুহে ভয় কৰিব, এইটো মুখ্যমন্ত্ৰীগৰাকীয়ে মূৰ্খৰ স্বৰ্গত বাস কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।